আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো তাসমিয়া মজিদে। অসম বিধানসভাই আজি বীৰাংগনা সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয় আৰু অসম ঐতিহ্য সুৰক্ষা সংৰক্ষণৰ তত্বাৱধান বিধেয়ক নামৰ দুখন ঐতিহাসিক বিধেয়কত অনুমোদন জনায়। গোলাঘাটত স্থাপন কৰিবলগীয়া সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয়খনত দেশৰ নতুন শিক্ষানীতিৰ অন্তৰ্গত বহু বিষয়ক পাঠ্যক্ৰমৰো ব্যৱস্থা গ্ৰহণ কৰা হ'ব। দ্বিতীয়খন আইনৰ দ্বাৰা অসমৰ স্বকীয় বৈশিষ্ট্য আৰু ঐতিহ্যৰ সংৰক্ষণৰ বাবে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰা হ'ব। কেন্দ্ৰীয় চৰকাৰে গ্ৰুপ চি পৰ্যায়ৰ পদসমূহত ক্ৰীড়াক্ষেত্ৰত প্ৰশংসনীয় ফলাফল প্ৰদৰ্শন কৰা ক্ৰীড়াবিদসকলৰ নিযুক্তিৰ বাবে 20টা নতুন ক্ৰীড়া এই তালিকাত অন্তৰ্ভুক্ত কৰিছে। এই নতুন তালিকাত পেৰা স্পৰ্টছ, উচু, ৰাগবী, ৰোল বল, বেছবল, টাগ অফ ৱাৰ আদি সন্নিৱিষ্ট কৰা হৈছে। ইয়াকে ধৰি নিযুক্তিৰ বাবে খেলুৱৈ বাছনিৰ ক্ষেত্ৰত তালিকাত সন্নিৱিষ্ট মুঠ ক্ৰীড়াৰ সংখ্যা 63টালৈ বৃদ্ধি পাইছে। ভাৰত আৰু চীনৰ মাজত আজি পূব লাডাখৰ চুচুলত এখন ব্ৰিগেডিয়াৰ পৰ্যায়ৰ বৈঠক অনুষ্ঠিত হৈছে। যোৱা 29, 30 আৰু 31 আগষ্টত দক্ষিণ পেংগং লেক এলেকাত চীনৰ সেনাবাহিনী PLAৰ দ্বাৰা কিছুদিন পূৰ্বে প্ৰৰোচনামূলক কাৰ্য সংঘটিত হোৱাৰ পৰিপ্ৰেক্ষিতত তৃতীয়বাৰৰ বাবে দুয়োখন দেশৰ মাজত এই বৈঠক অনুষ্ঠিত হৈছে। উল্লেখযোগ্য যে ভাৰত চীন সীমান্তৱৰ্তী অঞ্চলত উদ্ভৱ হোৱা পৰিস্থিতি নিষ্পত্তি কৰিবলৈ যোৱা 3 মাহ ধৰি উভয় দেশে আলোচনা অব্যাহত ৰাখিছে। ভাৰতত COVID-19 ৰোগীৰ আৰোগ্য লাভ কৰাৰ হাৰ ক্ৰমান্বয়ে উন্নত হৈ 77%লৈ ঊৰ্ধগামী হৈছে। এই পৰ্যন্ত আৰোগ্য হোৱা ৰোগীৰ সৰ্বমুঠ সংখ্যা 29 লাখলৈ বৃদ্ধি পাইছে। যোৱা 24 ঘণ্টাত দেশত 62,026 কোভিড ৰোগী আৰোগ্য হৈ উঠাত চিকিৎসালয়ৰ পৰা অব্যাহতি দিয়া হৈছে। স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে জুলাই মাহৰ প্ৰথম সপ্তাহৰ পৰা সুস্থ হৈ উঠা কোভিড ৰোগীৰ সংখ্যা আগষ্ট মাহৰ শেষ সপ্তাহলৈকে 4 গুণ বৃদ্ধি পাইছে। অন্যহাতে সম্প্ৰতি ভাৰতত কোভিডত মৃত্যুৰ হাৰ 1.76%লৈ অৱনমিত হৈছে। যোৱা 24 ঘণ্টাত নতুনকৈ 78,357 লোক COVID-19 আক্ৰান্ত হোৱাত সক্ৰিয় ৰোগীৰ সৰ্বমুঠ সংখ্যা 37,69,000লৈ বৃদ্ধি পাইছে। একেদৰে যোৱা 24 ঘণ্টাত 1,045 জন কোভিড ৰোগীৰ মৃত্যু হোৱাৰ ফলত মৃতকৰ সংখ্যা 66,333 জনলৈ বৃদ্ধি পাইছে। অন্যহাতেদি অসমত কালিৰ দিনটোত নতুনকৈ 2,684 জন লোক কৰোনা ভাইৰাছত সংক্ৰমিত হোৱাত কোভিড আক্ৰান্তৰ সংখ্যা 111,724 জনলৈ বৃদ্ধি পাইছে। কালিৰ দিনটোত ৰাজ্যখনত 9 জন কোভিড ৰোগীৰ মৃত্যু হয় আৰু ইয়াকে ধৰি এই পৰ্যন্ত 315 জন কৰোনা ৰোগীৰ মৃত্যু হৈছে। সম্প্ৰতি ৰাজ্যখনত 24,514 জন লোক চিকিৎসাধীন হৈ আছে। যোৱা 25 মাৰ্চৰ পৰা 30 জুনৰ মাজভাগত দেশজুৰি হোৱা লকডাউনৰ সময়ছোৱাত অসমত 367,564 জন লোকে প্ৰৱেশ কৰিছে। বিধানসভাৰ অধিৱেশনত বিৰোধী দলৰ নেতা দেৱব্ৰত শইকীয়াই সোধা এক প্ৰশ্নৰ লিখিত উত্তৰত স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰে। তেওঁ লগতে কয় যে ৰাজ্য চৰকাৰে শ্ৰমিক ৰেলসমূহৰ যোগেদি দেশৰ অন্যান্য প্ৰান্তত আবদ্ধ হৈ থকা প্ৰব্ৰজনকাৰী শ্ৰমিকসকলক নিজ গৃহলৈ উভতাই অনাৰ ব্যৱস্থা কৰিবলৈ ভাৰতীয় ৰেলৱে বিভাগক 3.69 কোটি টকা আদায় দিছে। কোভিড-19 আক্ৰান্ত ৰোগীৰ আৰোগ্য লাভৰ দিশত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হোৱা প্লাজমা দানত ইচ্ছুক ব্যক্তিয়ে অসম চিকিৎসা মহাবিদ্যালয়ৰ প্লাজমা বেংকৰ সৈতে যোগাযোগ কৰিব পৰাকৈ 602665400 নামৰ এটা হেল্পলাইন নম্বৰ মুকলি কৰিছে। এই নম্বৰত যোগাযোগ কৰি ইচ্ছুক ব্যক্তিসকলে প্লাজমাৰ সৈতে জড়িত অন্যান্য বিষয় সন্দৰ্ভত তথ্য, যেনে প্লাজমাৰ প্ৰয়োজন হোৱা ৰোগীয়ে প্লাজমাৰ উপলব্ধতা সন্দৰ্ভত জানিব পাৰিব। ডিব্ৰুগড় জিলা উপায়ুক্ত পল্লৱ গোপাল ঝাৰ সভাপতিত্বত কালি অনুষ্ঠিত এখন সভাত এই নম্বৰটো মুকলি কৰা হয়। নিচাযুক্ত দ্ৰব্য সৰবৰাহকাৰীৰ বিৰুদ্ধে যোৱা 2 মাহ ধৰি অভিযান চলোৱাৰ ফলত অসমত নিচাযুক্ত টেবলেট উদ্ধাৰৰ হাৰ 274%লৈ বৃদ্ধি পাইছে। আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তই কালি এখন সংবাদমেলত এই কথা প্ৰকাশ কৰি কৈছে যে যোৱা 26 জুনৰ পৰা হিৰইন আৰু গাঞ্জা জব্দ কৰিবলৈ আৰক্ষীয়ে অভিযান চলাই উল্লেখনীয় সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। তেওঁ লগতে কয় যে এনে পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ অপৰাধ অনুসন্ধান বিভাগৰ অধীনত এক বিশেষ নাৰ্কটিক চেল স্থাপন কৰা হৈছে। একেদৰে অসম আৰক্ষীয়ে এই বছৰ মাদক দ্ৰব্য সৰবৰাহ সম্বন্ধীয় 601টা গোচৰ ৰুজু কৰিছে আৰু এই গোচৰসমূহৰ সংক্ৰান্তত চলিত বছৰত সৰ্বমুঠ 1,032 জন লোকক আটক কৰা হৈছে। অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ এজন চিকিৎসকৰ বিৰুদ্ধে নিজৰ ঘৰত বন্ধ কৰা এটি শিশুৰ ওপৰত শুই থকা অৱস্থাত গৰম পানী ঢালি দিয়াৰ অভিযোগত এজাহাৰ ৰুজু কৰা হৈছে। চিকিৎসকজনৰ নিজা বাসগৃহত এই ঘটনা সংঘটিত হয়। উল্লেখযোগ্য যে 12 বছৰীয়া এই শিশুটিক ডিব্ৰুগড় শিশু কল্যাণ কমিটীয়ে উদ্ধাৰ কৰি ডিব্ৰুগড় সদৰ থানাত এক এজাহাৰ দাখিল কৰে। মাজুলীৰ কমলাবাৰী নিবাসী বিশিষ্ট ক্ৰীড়া আৰু সাংস্কৃতিক কৰ্মী তথা মাজুলী জিলা মইনা পাৰিজাতৰ প্ৰাক্তন সাধাৰণ সম্পাদক অৱসৰপ্ৰাপ্ত শিক্ষক ৰোহিত বৰুৱাৰ আজি পুৱা গুৱাহাটীত দেহাৱসান ঘটে। দীৰ্ঘদিন ধৰি হৃদৰোগত আক্ৰান্ত সমাজকৰ্মীগৰাকীৰ মৃত্যুৰ সময়ত বয়স আছিল 72 বছৰ। আমাৰ আজি আঞ্চলিক বাতৰিও ইমানেই।